দেশৰ বাবে পদক জিনোতে আপুনিও গৌৰৱ কৰিছিলনে? দেশৰ বাবে পদক অনাৰ পৰিণাম এয়াই নেকি? প্ৰথমতে নিৰ্যাতনৰ বলি হোৱা অলিম্পিয়ানে কৰিব লগা হৈছে প্ৰতিবাদ, সহিব লগা হৈছে আৰক্ষীৰ অত্যাচাৰ, সন্মুখীন হ'ব লগা হৈছে বিভিন্ন প্ৰশ্নৰ। আৰু তাৰ পাছত এতিয়া মহিলা মল্লযুঁজাৰুসকলক বদনাম কৰাৰ প্ৰয়াস। কোনে বিলাইছে মল্লযুঁজাৰুসকলৰ ভুৱা ছবি? যন্তৰ মন্তৰত মহিলা মল্লযুঁজাৰুসকলক বদনাম কৰাৰ প্ৰয়াস। কোনোবা দুষ্ট চক্ৰই বিয়পাইছে মল্লযুঁজাৰুৰ ভুৱা ছবি। যৌন নিৰ্যাতনক লৈ বিজেপি সাংসদ তথা ভাৰতীয় ৰেচলিং ফেডাৰেচনৰ অধ্যক্ষ ব্ৰিজভূষণ শৰণ সিঙৰ বিৰুদ্ধে প্ৰতিবাদ কৰা মহিলা মল্লযুঁজাৰুসকলৰ সৈতে দেওবাৰে কৰা বৰ্বৰ আচৰণৰ পিছত সমালোচনাই জোকাৰি গৈছে নেকি মোদী চৰকাৰক? মহিলা মল্লযুঁজাৰুসকলৰ এখন বিশেষ ছবি বিজেপি সমৰ্থকসকলে ছচিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে। মহিলা মল্লযুঁজাৰুসকলক বদনাম কৰাৰ উদ্দেশ্যেৰে এই ভুৱা ছবি প্ৰচাৰৰ অভিযোগ উত্থাপন হৈছে। যেতিয়াই ছবিখন ভুৱা বুলি ওলাই পৰিল তেতিয়াই বহুকেইজন ব্যৱহাৰকাৰীয়ে ছবিখন ডিলিট কৰে। কিন্তু ডিলিটৰ পূৰ্বেই সেই ছবিসমূহৰ স্ক্ৰীনশ্বটবোৰ ভাইৰেল হৈ পৰে। মল্লযুঁজাৰু বজৰং পুনিয়াই ভাইৰেল হৈ থকা ছবিক ভুৱা বুলি প্ৰমাণ কৰে আৰু প্ৰকৃত ছবিখন শ্বেয়াৰ কৰে। ভুৱা ছবিখনত আৰক্ষীয়ে আটক কৰাৰ সময়ত মহিলা মল্লযুঁজাৰুসকলক হাঁহি থকা দেখা গৈছিল, কিন্তু সেইখন প্ৰকৃত ছবি নাছিল। বজৰং পুনিয়াই দুখন ছবি টুইটযোগে প্ৰচাৰ কৰিছিল, এখন ভুৱা আৰু আনখন বাস্তৱ। ভুৱা ছবিখনত সংগীতা ফুগাত আৰু বিনেশ ফুগাতক হাঁহি থকা দেখা গৈছে, কিন্তু প্ৰকৃত ছবিখনত সম্পূৰ্ণ বিপৰীত দেখা গৈছে। প্ৰকৃত ছবিখনত সংগীতা ফুগাত আৰু বিনেশ ফুগাতক গম্ভীৰ ৰূপতহে দেখা গৈছে। বজৰং পুনিয়াই টুইটযোগে জনাইছে যে আই টি চেলৰ লোকসকলে এই ভুৱা ছবিখন বিয়পাই আছে। এই ভুৱা ছবিৰ প্ৰচাৰকৰ বিৰুদ্ধে অভিযোগ দাখিল কৰা হ'ব। এতিয়া প্ৰশ্ন হয়, মল্লযুঁজাৰুসকলৰ প্ৰতিবাদ ৰোধৰ বাবে ষড়যন্ত্ৰ কৰা হৈছে নেকি? মল্লযুঁজাৰুসকলৰ প্ৰতিবাদত কঁপিছে নেকি বিজেপি চৰকাৰৰ ভিতৰচোৱা? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।